ओए मा घर बिहु आहिल मैना मा घर बिहु आहिल আপোনালোক সকলোকে নমস্কাৰ জনাইছোঁ। আপোনালোকে চাই আছে আমাৰ চেনেল মাইনু এণ্ড ধ্ৰুব। আৰু আমাৰ চেনেলৰ প্ৰতিজন দৰ্শককে মই নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিম আপোনালোক সকলো ভালেই আছে। আৰু ভিডিঅ'টি আচলতে মই বহুত দেৰিকৈ আৰম্ভ কৰিছোঁ, ঘড়ীটো নিশ্চয় দেখিছে, 6:30 বাজি গ'ল। আমাৰ সকলোৰে মৰমৰ আৰু হেঁপাহৰ ভোগালী বিহুটি একেবাৰে সমাগত। গতিকে এইকেইটা দিন বিশেষকৈ গাঁৱত থাকি সঁচাকৈ বহুত বেছি মানে ভাল লাগে, বহুত মনতো পৰি আছে। কাৰণ মই এইবিলাক কাম কৰি বহুত বেছি ভাল পাওঁ, তথাপিও কিন্তু হাৰ মানি যোৱা নাই। ইয়াতে থাকিও যে নবনাম একো সেইটো কথা হ'ব নোৱাৰে, কাৰণ আমি যদিও ইয়াতে আছোঁ, নিজৰ কৰ্মসংস্থাপনৰ কাৰণেতো থাকিবই লাগিব। তথাপিওতো আমি নিজৰ উৎসৱ পাৰ্বণ এইবিলাকৰ মাজেৰে আমি আমাৰ জীৱনটো পাৰ কৰি লৈ যাব লাগিব নহয় জানো, সেইকাৰণে। কিন্তু তথাপিও ঘৰৰ ঢেঁকীটোক যে আজিৰ তাৰিখটোত মই বহুত বেছি মিছ কৰি আছোঁ, উপায় নাই। আৰু ভিডিঅ'টি আৰম্ভ কৰিছোঁ মই ভোগালী বিহু বুলি কি কি মানে যোগাৰ কৰিছোঁ সেইখিনি ভিডিঅ'টি কৰি ৰাখোঁ বুলি ভাবিছোঁ, সেইকাৰণে বনাইছোঁ। আৰু আপোনালোকেও কি কি বনাই আছে অনুগ্ৰহ কৰি জনাব। আৰু আজি যদিও বা ভিডিঅ' আৰম্ভ কৰি থৈছোঁ, যিহেতু আজিয়েই গোটেইবিলাক বনোৱা মেলা মোৰ নহয়, কালিলৈকেও থাকিব, সেইকাৰণে আজিয়ে নিদিওঁ। আৰু ভিডিঅ'টি আৰম্ভণিতে কৈ দিওঁ, ভিডিঅ'ৰ কোৱালিটিবিলাক ইমান ঠিক নহ'ব পাৰে, কিয়নো মই গোটেইবিলাক বস্তু আচলতে ৰাতি বনাই আছোঁ। দিনততো ডিউটি থাকে, গতিকে নোৱাৰোঁ, আৰু সেইকাৰণে ৰাতি ৰাতি বনাইছোঁ। আৰু তথাপিও ভিডিঅ' কৰি গৈ থাকিম। আৰু এতিয়া মই কি কি আজি ৰেডি কৰিছোঁ, ভিডিঅ' দিছোঁৱেই নহয়, চাইছে আৰু তথাপিও দেখুৱাই দিওঁ ৰ'ব, কি বনাই আছোঁ আৰু কি বনাম এতিয়া। কালি বনাইছোঁ দেই এয়া দৈ। মই এক্সট্ৰাকৈ দৈ ৰিজাল্টো আপোনালোকক ভিডিঅ' বনাই দিম বুলি কালি অলপমান ক্লিপ থৈ দিছোঁ। আৰু এয়া দৈ এনেকৈ থৈ দিছোঁ ওপৰত, এইটো কোনো দৈৰ কাৰণ নহয় দেই, এইটো মই ইয়াতে প্ৰেচাৰ হিচাপে দি থৈ দিছোঁ এয়া দৈ। ফ্লগটিত মই গোটেইখিনি মানে ৰিজাল্ট নেদেখুৱাওঁ আৰু। এয়া দৈ এইবিলাকতো চিনিয়ে পাইছে কি, আনি আনি থৈ দিছোঁ। নাৰিকল বহুত আনিছিলোঁ, এতিয়া আৰু কেইটামান আছেগৈ আৰু। এয়া নাৰিকল ভোগালী বিহু উপলক্ষে মানে বৰপিঠা বনালোঁ যোৱাকালি, আপোনালোকক ভিডিঅ' দিছোঁ, আপোনালোকে ধুনীয়াকৈ চাইছে, তাৰ কাৰণে ধন্যবাদ। বৰপিঠা এতিয়া এইকেইটা আছে, মাত্ৰ 6টামান আছে যোৱাকালি বনোৱা, আৰু বনাব লাগিব। এইখিনি মই অহাকাইলৈ বনাম, গতিকে তথাপিও এইখিনি বিহু বুলি বনালোঁ, যোৱাকালিৰ পৰা মানুহক খোৱালোঁ। এয়া চাওক নাৰিকলত এয়া চেনি সানি থৈ দিছোঁ, নাৰিকলৰ মানে লাড়ু বনাম। গুড়ি কৰিবৰ কাৰণে নাৰিকলখিনি ইয়াতে থৈ দিয়া হৈছে। এইখিনি আচলতে এতিয়া মই বনাম গুড় আৰু নাৰিকলৰ লাড়ু, গুড়ৰ লগত বনাম মানে এইখিনি, সেইখিনি চেনীৰ লগত আছে যে, এইখিনি গুড়ৰ লগত বনাম। এইখিনি এক্সট্ৰা ভিডিঅ' আপোনালোকে আগতীয়াকৈ পাব বাৰু। সদ্যহতে বিহু বুলি এইখিনিয়ে আজিলৈকে এতিয়ালৈকে মানে যোগাৰ হৈছে, আৰু অহাকাইলৈ দিনটো আছে, পৰহিয়ে উৰুকা, গতিকে দেখা যাওক কিমানখিনি আগবঢ়াব পাৰোঁগৈ। হোৱাৰ পিছত এতিয়া মই আহিছোঁ নাৰিকলৰ লাড়ু বনাবলৈ, বহুতখিনি ৰাতি হ'ল, তথাপিও ভাতটো খোৱাই নাই এতিয়ালৈকে। নাৰিকলৰ লাড়ু লগতে এয়া চুজি অলপ দিম বুলি ভাবিছোঁ, চুজিখিনিৰ কাৰণে এপিনে ভাজি থৈ দিছোঁ আৰু এইটো ছাইডত নাৰিকলখিনি ভাজি লৈছোঁ। পুনৰ কালি ৰোৱাৰ পৰা আকৌ আজি ভিডিঅ' আৰম্ভ কৰিছোঁ। আজিও এতিয়া 7 বাজিবলৈ হৈছে, একদম ডিউটিৰ পৰা আহি ফ্ৰেছ হৈ পিঠাগুড়িখিনি প্ৰথমতে খুন্দি লৈছোঁ আৰু তাৰে পিছত এতিয়া বনাব লাগিব। গতিকে ভিডিঅ'টি আৰম্ভ কৰি লৈছোঁ আজিৰখিনি, আৰু দেখুৱাওঁ কি কি বনাওঁ। ভাত খোৱা চাউলৰ পিঠাগুড়ি, ইয়াৰে পৰা মই বৰপিঠা বনাম। আৰু এয়া বৰা চাউল, ৰাতিপুৱাই যাওঁতে তিয়াই থৈ গৈছিলোঁ আৰু ডিউটিৰ পৰা আহি এয়া ধুনীয়াকৈ পানীৰ পৰা তৰিয়াই থৈছোঁ। চাওক খুব ধুনীয়াকৈ মানে ভিজাইছে, এনেকৈ ভাঙি চালে যদি ধুনীয়াকৈ গুড়ি হৈ যায় তেতিয়াই আমি জানিব লাগিব যে এইখিনি তিলপিঠা বনাবৰ কাৰণে মানে উপযুক্ত এটা হৈছেগৈ। এয়া এতিয়া এইখিনি খুন্দিবলৈ আছে আৰু সেইখিনি মানে বৰপিঠা বনাবলৈ ৰেডি কৰি দিম। এতিয়া বহুত কাম, ৰাতি আজি কিমান হয় ঠিক নাই, তাৰে এতিয়া খানাও বনাব লাগিব, কিটচেন আহিছোঁ যেতিয়া, এফালৰ পৰা গোটেইখিনি কাম কৰি কৰি যাম। এইখিনিতে আৰু এটি কথা কওঁ, ইয়াৰে আগৰ ভিডিঅ'ত মোক বহুতে কমেণ্ট কৰি সুধিছে, মই বৰপিঠা বনোৱা ভিডিঅ' এটা দিছিলোঁ, তাতে কমেণ্ট কৰি সুধিছে যে মই চাউলবিধ কিহৰ লওঁ। বহুত মানুহে বৰা চাউলৰো বনায়, কিন্তু মই বৰপিঠা আজিলৈকে বৰা চাউলৰ বনোৱাও নাই,
আৰু খাই পাইছোঁ বাৰু কেতিয়াবা কেতিয়াবা, কিন্তু মই সদায় এয়া ভাত খোৱা চাউলৰ পিঠাগুড়ি বনাওঁ, মানে ভাত খোৱা চাউলৰ। আৰু ভাত খোৱা চাউলৰ পিঠাগুড়িয়ে দেখোন খুব ধুনীয়াকৈ ফুলে। যিসকল দৰ্শকে কমেণ্ট কৰিছে নিশ্চয় তেওঁলোকে এই ভিডিঅ'টিত এইটো এনচাৰ পাই গ'ল, ভাত খোৱা চাউলৰে বনাব বহুত বেছি ধুনীয়া হয়। আৰু বৰা চাউলৰ পৰা বনাবলৈ হ'লে আপোনালোকে তেল পিঠা বনাব, সেইটো মানে কি একদম পূৰা আঠা আঠা হৈ যায় যে তেল পিঠাটো, সেইবিধ বনাব, খুব বেছি ভাল হয়। এতিয়া নেক্সট ঘূৰি আহোঁ, কি কি বনাম, নাৰিকল কাটি কৈয়ে আছে এতিয়া। কি ক'ম, বিহু বুলি পিঠা বনাই আছিলোঁ কিন্তু মইনা আৰু একেবাৰে মানে খেলি আছে যে, খেলি খেলি তাই পিঠা বনোৱাৰ খুব এটা ইচ্ছা। আৰু আপোনালোকক দেখুৱাই দিম দেই, মনে পিঠা বনাইছে, আজি ফাৰ্ষ্ট টাইম বনাইছে, গতিকে কমকৈ দিয়া কমকৈ দিয়া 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 খুব ধুনীয়া হৈছে দেই মা, ফুলি আহিব ন বস্তুটো, ফুলি আহিব দিয়া তুমি, ফুলিছে দা, এনেকে এনেকে লৰাই দিয়া, এইয়া দেখিছা উল্লেখুৰাই দিয়া দিয়া, এইয়া চাওক দে মনে বনোৱা পিঠা। এতিয়া বোলা এতিয়া একদম বন্ধ কৰি আমি এটা ভাত খাম বোলা, খাবা বোলা এইটো খোৱা, এতিয়া একেবাৰে শেষত বনাই আছো এয়া নাৰিকল দি বনাইছো আচলতে এইবিধ পিঠা, এয়া মানে ভোগালী বিহুৰ লাষ্টৰ কামখিনি। আৰু মইনা শুলে আৰু ভাত চাত খাই মেলি আজৰি, আপোনালোকক দেখাই দিব পৰা নাই মই গেছৰ অৱস্থাটো, আচলতে মনে কেনেকুৱা কৰি থৈ গৈছে, গোটেই বৰপিঠা পুৰিলে বৰপিঠাৰ অৱস্থা আপোনালোকক দেখুৱাম দেই, মনে কেনেকুৱা কৰিছে ৰ'ব, এয়া চাওক আৰু অলপমান আছে আধা মানে বনাবৰ কাৰণে, তাই বনোৱা পিঠাকেইটা ক'ত, এইবিলাক চাওক, এইবিলাক আমাৰ মনে বনোৱা পিঠা আজি, এইবিলাক আছে কিন্তু লাষ্টৰ ফালে ভালো হ'ল, এইটো মনে বনোৱা পিঠা চাওক, মইনে বনাইছে এইটো, কিন্তু গেছটোৰ যে কি অৱস্থা কৰিছে, একদম গেছ চেছ গেছো দেখাই দিয়াচোন এবাৰ, এয়া দেখিছেনে, আৰু এইখিনি পিঠাগুড়ি পুৰো মানে পোৰালৈকে বহু ৰাতি হ'ব, কাৰণ এতিয়াতো 10:30 বাজি গ'ল, মই এতিয়া আৰম্ভ কৰিছোঁহে পিঠা বনাবৰ কাৰণে। আৰু ভিডিঅ'টিত আপোনালোকক দেখুৱাই দিম বুলি কৈছিলোঁ বিহু বুলি মই কি কি যোগাৰ কৰিছোঁ, আৰু এবিধ বস্তু বনালোঁ মই দেখুৱা নাই, সেইটো দেখুৱাই দিওঁ ৰ'ব, ক্ৰমানে বনাবলৈ শেষ হৈ আহিছে, ইয়াতে এইখিনি আছে আৰু, বৰপিঠা বনাই আছোঁ যে আধা হৈছে মইনা হোৱাৰ কাৰণে, মই এতিয়া বেলেগ এইখিনি বনাই লওঁ আৰু এইখিনি ফটাফট হৈ যাব, ভাগৰ লাগিলেও কথা নাই। আৰু এটা বস্তু বনাইছোঁ আপোনালোকক দেখুৱা নাই, এইখিনি হৈ গ'ল চাওক, বগা তিলেৰে বনাইছোঁ তিলৰ লাড়ু। গতিকে ভোগালী বিহুৰ প্ৰিপাৰেশ্যন বুলি আমাৰ এইখিনিয়ে থাকিলে, অহা কাইলৈ উৰুকা, আৰু অহা কাইলৈ যদি সম্ভৱ হয়, আমি এতিয়ালৈকে ঠিকেই কৰিব পৰা নাই বিহু কেত কেনেকৈ কি কৰিম, অহা কাইলৈ উৰুকা, আৰু উৰুকাৰ আগতে বহুত কষ্ট কৰি হ'লেও হাৰ নামানাকৈ মানে গোটেইকেইবিধ বস্তু বনালোঁ, দেখুৱাই দিলোঁ আপোনালোকক কি কি যোগাৰ কৰিছোঁ আজি। আজিৰ এই ভিডিঅ'টিৰ পৰা এতিয়া মই বিদায় লৈছোঁ, লগতে আপোনালোক সকলোকে ভোগালী বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ, ভোগৰ উৎসৱ ভোগালী, আপোনালোকে এনজয় কৰক আৰু ভগৱানে আপোনালোকক ভালেই ৰাখক, বাই বাই।